আজি 26 নৱেম্বৰ সন্ত্ৰাসবাদে পুৰি ছাই কৰি পেলোৱা এটা দিন 2008 চনৰ আজি দিনটোতে 10টাকৈ নিহংস আতংকবাদীয়ে মুম্বাইত ভয়াবহ হত্যানিলাৰ সূচনা কৰিছিল আৰু মানৱতাক ধ্বংসস্তূপত পৰিণত কৰিছিল এই ঘটনাত বিদেশী লোকক ধৰি 166 জনকৈ নিৰীহ লোকে প্ৰাণ হেৰুৱাইছিল ভাৰতৰ সুৰক্ষা ব্যৱস্থাৰ প্ৰতি প্ৰশ্ন তুলিব পৰা এনে আক্ৰমণৰ পাছতে সামুদ্ৰিক সুৰক্ষাৰ প্ৰতি ভাৰতৰ দৃষ্টিভংগীও সলনি হৈ গৈছিল সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাৰ এই আক্ৰমণৰ আৰম্ভণি হৈছিল সামুদ্ৰিক পথেৰে 23 নৱেম্বৰৰ নিশা সন্ত্ৰাসবাদীৰ দলটোৱে ভাৰতৰ মাছ ধৰা জাহাজ MV কুৱেৰক দখল কৰিছিল আৰু মুম্বাই কাষ চপাৰ লগে লগে তেওঁলোকে জাহাজৰ কেপ্টেইন আমাৰচান চেলংকিক মাৰি পেলাইছিল তাৰ পাছত তেওঁলোকে নিজৰ নাৱেৰে গৈ 26 নৱেম্বৰৰ নিশা 8:15 গ্ৰেনেড AK-47 ৰাইফল GPS ছেট মোবাইল ছেট আদি বিভিন্ন সামগ্ৰীৰ সৈতে মুম্বাইৰ মাটিত ভৰি থৈছিল আৰু মুম্বাই ছত্ৰপতি শিৱাজী টাৰ্মিনাছত প্ৰথম আক্ৰমণ কৰিছিল এই আক্ৰমণত আজমল কাছব আৰু ইছমাইল খান নামৰ দুটা সন্ত্ৰাসবাদীয়ে 58 জন লোকক হত্যা কৰিছিল এই আক্ৰমণৰ ভিতৰত আটাইতকৈ বেছি মানুহৰ মনত ৰৈ যোৱা আক্ৰমণটো হৈছে মুম্বাইৰ প্ৰখ্যাত তাজ হোটেলত 4টাকৈ সন্ত্ৰাসবাদীয়ে প্ৰায় 60 ঘণ্টা ধৰি হোটেলখন আৰু তাৰ সকলো মানুহকে বন্দী কৰি ৰাখিছিল ইয়াৰ উপৰি কামা হস্পিটেল আৰু ট্ৰিডেণ্ট হোটেলতো হত্যা লীলা চলিছিল এনে ইমান জঘন্য সময়ক ভাৰতবাসীয়ে কাহানিও পাহৰিব নোৱাৰিব নিউজ ডেস্ক ৰিপৰ্ট আৱাৰ নৰ্থ ইষ্ট